নমস্কাৰ এই মুহূৰ্তত লৈ আহিছোঁ এটা বিশেষ খবৰ এইবাৰ মন্ত্ৰী অশোক সিংঘালৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ মীৰা বৰঠাকুৰে উল্লেখ কৰিছে যে নলা কমাই দিয়া হৈছে গুৱাহাটীত নলা কমোৱাই এইবাৰ গুৱাহাটীত সোতৰ মহলীয়া অট্টালিকা প্ৰস্তুত কৰিলে অশোক সিংঘালে আৰু অশোক সিংঘালে অসমখন গিলিছে বুলি তেওঁ উল্লেখ কৰিছে কেইবাটাও বিস্ফোৰক মন্তব্য এইবাৰ মীৰা বৰঠাকুৰৰ আৰু অশোক সিংঘলৰ বিৰুদ্ধে তেওঁ কেইবাটাও বিস্ফোৰক মন্তব্য কৰিছে যে তেওঁ কিদৰে অসমখন ধ

জি এম ডিৰ কাৰ্যালয়ত অশোক সিংঘালৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে মীৰা বৰঠাকুৰকে ধৰি কেইবাজনো কংগ্ৰেছ কৰ্মী প্ৰতিবাদ সাব্যস্ত কৰে মীৰা বৰঠাকুৰকে ধৰি কংগ্ৰেছ কৰ্মীসকলে প্ৰতিবাদ ভয়ংকৰ হৈ পৰিছে অশোক সিংঘালে কেতিয়াও নিজকে অসমীয়া বুলি নাভাবে অসমীয়া সদায় তুচ্ছতাছিল্য কৰি আহিছে অশোক সিংঘালে পদত্যাগ কৰিব লাগে শীঘ্ৰেই পদত্যাগ কৰক অশোক সিংঘালে বুলি উল্লেখ কৰিছে মীৰা বৰঠাকুৰে আৰু অশোক সিংঘালে অসমখন গিলিছে অসমখন এফালৰ পৰা গিলিছে অশোক সিংঘালে চুপাৰ চাকাৰৰ ষোল্ল কোটি টকাৰ হিচাপ লাগিব তেওঁলোকে উল্লেখ কৰিছে যে হিচাপ লাগিব আমাক ষোল্ল কোটি টকাৰ ক'ত কেনেকৈ গৈছে সেয়া হিচাপ লাগিব আৰু মীৰা বৰঠাকুৰৰ বিস্ফোৰক মন্তব্য তেওঁ সংবাদ মাধ্যমৰ আগত এনেদৰে বিস্ফোৰক মন্তব্য কৰিছে নলা কমোৱাই অশোক সিংঘালে বনালে সোতৰ মহলীয়া অট্টালিকা আৰু যিহেতু এই প্ৰতিবাদৰ মাজতে আৰক্ষীয়ে আটক কৰিব লৈছিলে আশ যিটো মীৰাবৰ ঠাকুৰক কিন্তু তেনে সময়তে তেওঁ উল্লেখ কৰিছে যে মোক আটক কৰাৰ পূৰ্বে আপোনালোকে চিন্তা কৰক আৰু মোক আটক কৰাৰ বাহিৰে আপোনালোকে অশোক সিংঘলক ধৰক তেওঁ অসমখন গিলিছে তেওঁ অসমীয়া নহয় যিহেতু তেওঁ অসমখন গিলিছে তেওঁ একফালৰ পৰা শেষ কৰিছে অসমখন লগতে তেওঁ বহুতো এনে কাৰ্য কৰিছে য'ত এতিয়া জনসাধাৰণে ভুগিব লগা হৈছে জি এম ডিৰ কাৰ্যালয়ত অশোক সিংঘালৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে প্ৰতিবাদ সাব্যস্ত কৰে মীৰা বৰঠাকুৰকে ধৰি কংগ্ৰেছ কৰ্মীসকলে অশোক সিংঘালে কেতিয়াও নিজকে অসমীয়া বুলি নাভাবে অসমীয়া সদায় তুচ্ছতাচিল কৰি আহিছে আৰু এনেদৰে অশোক সিংঘাল যিহেতু এটা বিশেষ চৰ্চাত তেওঁ সোমাই পৰিছিলে আৰু সেই চৰ্চাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে এনেদৰে মীৰা বৰঠাকুৰে তেওঁক সমালোচনা কৰিছে লগতে তেওঁক উল্লেখ কৰিছে যে অশোক সিংঘালে কেতিয়াও নিজকে অসমীয়া বুলি নাভাবে অসমীয়া সদায় তুচ্ছতাচ্ছিল্য কৰি আহিছে অশোক সিংঘালে পদত্যাগ কৰিব লাগে শীঘ্ৰেই আৰু অশোক সিংঘালে অসমখন গিলিছে ছুপাৰ চাকাৰৰ ষোল্ল কোটি টকাৰ হিচাপ আমাক লাগিব বুলি উল্লেখ কৰিছে মীৰা বৰঠাকুৰে এই মুহূৰ্তত তেওঁ সেই মন্তব্য এবাৰ শুনাবলৈ চেষ্টা কৰে লুঠন কৰা বৰদাস্ত কৰা নহব আমি অশোক সিংঘালক আমাৰ কলকাতলৰ পইচা তাত সোমাই আছে বিশখন চুপাৰ চাকৰত ষোল্ল কোটি টকা আত্মসাত কৰিছে নৰেন্দ্ৰ মোদীয়ে কৈছিলে না খাওংগা না খানেদুংগা অশোক সিংঘলে অসমখন গ্ৰু কাষেৰে গিলিছে চুপাৰ চাকৰত পইচা খাইছে সৰলুৰ ব্ৰীজ আপোনালোকে যদি দেখিছে ড্ৰেইন মিনিমাইজ কৰি তৰুণ নগৰত তেওঁ সোতৰ তলীয়া অবৈধ ভাৱে তেওঁ সোতৰ তলীয়া বিল্ডিং বনাইছে তাতো তেওঁ অসমৰ ঠগিছে অশোক সিংঘলে তাৰিখত সমষ্টি নিৰ্ধাৰণৰ কাম অশোক সিংঘলৰ নিচিনা কৰে আৰু তেওঁ গুৰুজনক অপমান কৰে তেওঁ আমাৰ আহোম জনগোষ্ঠীক সময়ে সময়ে অপমান কৰিছে অসমীয়াক তেওঁ ভিক্ষাৰী বুলি কয় বিগত সময়ত তেওঁ অপমান কৰিছে এনেকুৱা এজন দালাল ডকাই ট্ৰুপি অশোক সিংঘলক মন্ত্ৰীত্বৰ পদত্যাগ দাবী কৰিছো যে অশোক অসমীয়া বুলি কেতিয়াও নাভাবে অসমীয়াক সদায় তেওঁলোকে তুচ্ছতাচ্ছিল্য কৰি আহিছে গতিকে আমি আজি প্ৰতিবাদ কৰিছো মাননীয় সভাপতি ভূপেন বৰা ডাঙৰীয়াৰ নিৰ্দেশত আমি সকলোৱে আজি ইয়াত আহিছো আমি এটাই কৈছো যে ছুপাৰ চাকাৰৰ নামত ষোল্ল কোটি টাকা যে আত্মসাত করিলে সুপার সাকার কত গোল আর কুল্লা কুটি টাকার হিসাব দিব লাগিব সেই কারণে আমি আজি ইয়াত প্রতিবাদ কৰিছো আৰু পুলিচক কৈছো আমাক ареষ্ট কৰিব নালাগে ডকাইট বুৰক ареষ্ট কৰিবৰ কাৰণে মানসিকভাৱে আপোনালোকক কবলক আপোনালোকৰ দা মহা ৰাইজে দিয়ে